হাই গাইজ, গুড ইভিনিং। এতিয়া টাইম আছে আপোনাৰ 5টা বাজিছে আৰু মই যাব ওলাইছোঁ আমাৰ নামঘৰলৈ। চ' অলপ ৰূপটো এনেকৈ ধুতি চুৰিয়া নতুন ৰূপত দেখিছে আপোনালোকে, গামোচা লৈ লৈছোঁ আৰু এইফালে চুৰিয়া পিন্ধি লৈছোঁ। ভালকৈ দেখুৱাম আপোনালোকক গেট আপটো আৰু বাকী। হাই হেল্ল' নমস্কাৰ, নকৰিব তিৰস্কাৰ, একমান মই আপোনালোকক দিছোঁ, আপোনালোকে মোক অলপ অলপ দিব। ৰাইজে নখ জোকাৰি লৈ নপৰে, আপোনালোকে নখ জোকাৰিব নালাগে, আমালৈ মই জাষ্ট ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু ৱেলকাম বেক টু মাই ইউটিউব চেনেল। চ' গাইজ, দুদিনমানৰ আগতে মানে আমাৰ নামঘৰত এটা এড নহয় মানে এডভাৰটাইজ ওলাইছে। তেত কি কৈ আছোঁ মানে, দুদিন আমাৰ গাঁৱৰ নামঘৰত যোনটো সমজুৱা ৰাজহুৱা নামঘৰ, তাত মানে গায়ন বায়ন শিকাই আছে। গায়ন বায়ন হয়তো আপোনালোকে যদি চিনি পায় তেনেহ'লে গম পায় কাক কি কি কথা কিহৰ ওপৰত কথা কৈ আছোঁ। চ' মানে কি হ'ল, সকলো আমাৰ গাঁৱৰ ৰাইজক মানে গায়ন গাঁৱৰ ৰাইজে মিলি গায়ন বায়নৰ প্ৰশিক্ষক আনিছে। ত' আমাৰ ডেকা মানে চাম, ত' তেখেতসকলক মানে আমাৰ গায়ন শিকিব বিচাৰে, ত' শিকাবলৈ মানে আহিছে মানে, ত' মাতিছে মানুহ। ত' তাকে আৰু আমাৰ যিহেতু ময়ো শিকিম বুলি ভাবি আছিলোঁ, কিন্তু মানে সময় অলপ মিলাব নোৱাৰাৰ কাৰণে মই আমাৰ নামঘৰ মই যাব পৰা নাই। চ' আজি মোৰ ৰিচেণ্টলি খুৰা এজনে মোক ফোন কৰিলে যে কি তই আহি মানে আহিব পাৰ বুলি ক'লে। মই সুধিলোঁ মানে লেট হৈ যোৱাৰ কাৰণে, মই ক'লোঁ কি মই যাব এতিয়া গ'লে পাৰিম নাই শিকিবলৈ। ত' ক'লে কি অঁ পাৰিবি মানে, ত' তাকে আজি যাওঁ বুলি ওলালোঁ আৰু মই এতিয়া ওলাই মেলি পূৰা ৰেডি আৰু তাকে গৈ চাওঁ কি হয়। আজি মানে এসপ্তাহমান হৈ গ'ল অলৰেডি শিকোৱা, চ' আজি গৈ চাওঁ শিকিব দিয়েনে নিদিয়াটো, নিদিয়াকৈতো নাথাকে বাৰু, দিব তথাপিও গৈ চাওঁ কি কয়, তাত গৈ গ'লেহে গম পাম। আৰু বাকী যদি নিদিয়ে তেনেহ'লে আপোনালোকক দেখুৱাম আৰু তাত কি হয় কি নহয় সকলোখিনি দেখুৱাম। বাকী ব'লক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু মানে আজি ভিডিঅ'টো অলপ মানে এতিয়া অলৰেডি আন্ধাৰ হৈ গৈছে, অলৰেডি আন্ধাৰ হৈ গৈছে, ত' ত' আজি ভিডিঅ' কোৱালিটি অলপ কেনেকুৱা আহে ক'ব নোৱাৰিছোঁ। ত' যাওঁ এতিয়া, এতিয়া প্ৰথমতে যাম দাদা এজনৰ ঘৰলৈ মানে দাই মোৰ খুৰাজনৰ ঘৰলৈ যাওঁ, তাৰপিছত তেওঁৰ লগত মিলি কিনে নামঘৰলৈ যাম। ত' চাই থাকক ভিডিঅ'টো শেষলৈকে। আৰু মই আহিছোঁ আমাৰ এই কল্যাণ দাই ঘৰত, এই কল্যাণ দাইৰ লগত এতিয়া নামঘৰলৈ যাম। কল্যাণ দাই স্কুটিতে তেল বচাইছোঁ, সবলক এতিয়া নামঘৰত লগ পাই আছোঁ। ত' গাইজ আহি পালোহি নামঘৰ আৰু এয়া ভিতৰ পৰিৱেশ, আন্ধাৰ হৈ আছে, বৰ ভালকৈ দেখুৱাব নোৱাৰিম তথাপিও ভিতৰত দেখুৱাইছোঁ আপোনালোকক। এয়া দাইসকলে কাম কৰি আছে, চাফা কৰি আছে মানে। নামঘৰ চাকি জ্বলাই আমাৰ মানে মিটঙৰ প্ৰেক্টিচটো মানে ষ্টাৰ্ট হৈছে আৰু। আমাৰ মানে বায়নজনে, এজন মোৰ মুখত বহি থকাজন এজন বায়ন, বায়নে মিটং বজাই আমাক শিকাইছে। মইতো একো নাজানো, এনে চাই আছোঁ আৰু তেওঁক। আপোনালোকে চাওক আৰু গাইজ আহি পালোহি এতিয়া ঘৰ। ভাবিছিলোঁ বজাব মানে নাপাম বুলি, কিন্তু পালোঁ বজাবলৈ আৰু বহুত ভাল লাগিলে আজি অনুভৱ, বহুত ভাল অনুভৱ কৰিছোঁ। আৰু গাঁৱৰ ৰাইজৰ সকলো আমাৰ দাদা দদাই মানে সকলোকে লগ পায়, দাদা ভাইটি আমাৰ খুৰাসকল সকলোকে লগ পায় বহুত মানে ভাল লাগিলে। আৰু সকলোৱে মিলি কিনে আমি আমাৰ যোনযোৰ গায়ন বুলি কয় সেই গায়নযোৰ আমি বজাবলৈ মানে শিকিবলৈ চবেই চেষ্টা কৰিছে, চব আহিছে, চব আমাৰ গাঁৱৰ মানুহবোৰ মিলি মিলা প্ৰীতিয়ে মানে আগবাঢ়ি মানে যাবলৈ চেষ্টা কৰিছে। চব বহুত ভাল লাগিলে লগ পাই সকলোকে, আৰু সদায় যাম এইকেইদিন মানে ৰেগুলাৰ। মই গায়ন মানে কি হ'ল, মোক মানে এইটো মই মানে এইটো বজাব শিকিলোঁ, এইটো হৈ গ'ল আপোনাৰ মৃদং। চ' মৃদং বজাব শিকিলোঁ, চ' মৃদংটো
যেতিয়া লাগে চাও কিমানখিনি লাগে পাৰো, কিমানখিনি লাগে সক্ষম হওঁ, যেতিয়া লাগে পাৰো বজাব চেষ্টা কৰি থাকিম। আৰু আঙুলি বিষাই আছে। বাকী ভিডিওটো চাই যদি ভাল লাগিলে এটা লাইক কৰি দিব ন, এই চেহেৰাটো যদি প্ৰথম দেখি আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। বাকী লগ পাম এটা নতুন ভিডিঅ'লৈ, তেতিয়ালৈ বাই বাই।